দেহৰ ৰাজনৈতিক অভাৱনীয় ঘটনা টসজিকি ৰাজ্যসভালে নিৰ্বাচিত হৈছে বিজেপি প্ৰাৰ্থী হিমাচল প্ৰদেশত ৰাজ্যসভাৰ নিৰ্বাচনত এই ঘটনা সংঘটিত হৈছে ৰাজ্যসভালে নিৰ্বাচিত বিজেপি প্ৰাৰ্থী হৰ্ষ মহাজন পৰাভূত কংগ্ৰেছ প্ৰাৰ্থী অভিষেক মনু সিংভি দুয়োজন নেতাই লাভ কৰিছে 34টাকৈ ভোট টসৰ দ্বাৰা নিৰূপণ হ'ল নিৰ্বাচনৰ ফলাফল এই ফলাফলৰ পিছতে এতিয়া গভীৰ সংকটত হিমাচল প্ৰদেশৰ কংগ্ৰেছ চৰকাৰ ৰাষ্ট্ৰভূতৰ সন্মুখীন হ'ব কংগ্ৰেছ চৰকাৰ মুখ্যমন্ত্ৰী সুখবিন্দৰ সুখক পদত্যাগৰ দাবী প্ৰাক্তন মুখ্যমন্ত্ৰী জয়ৰাম ঠাকুৰৰ কংগ্ৰেছৰ 9জনকৈ বিধায়কে ক্ৰছ ভোটিং কৰিলে ৰাজ্যসভাত বিজেপিৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ মুখ্যমন্ত্ৰী সুখবিন্দৰ সুখৰ 6জন কংগ্ৰেছ বিধায়কক বিজেপিয়ে অপহৰণ কৰাৰ অভিযোগ উল্লেখ্য যে হিমাচল প্ৰদেশত কংগ্ৰেছৰ আছে 40জন বিধায়ক বিপৰীতে বিজেপিৰ আছে 25জন বিধায়ক কংগ্ৰেছৰ 9জন বিধায়কে সমৰ্থন জনালে বিজেপিৰ প্ৰাৰ্থী